মাৰিবলৈ মন গৈছে মাটিৰ দালালক কেন্দ্ৰ কৰি উত্তপ্ত খাওকুচি আৰক্ষীৰ জালৰ পৰা ওলাই পুনৰ মাটি দখল একাংশ দালালৰ ভূমি এডোখৰ কিন্তু মালিক দুজন এয়া বৃহস্পতিবাৰৰ দৃশ্য এগৰাকী ব্যক্তিৰ ওপৰত খৰ্গহস্ত এই সকল লোক বিভিন্ন প্ৰশ্নমানে থকা সৰকা কৰিছে লোকজন একাংশই আকৌ প্ৰহাৰ কৰিবলৈ উদ্যত হৈছে কিন্তু কিয় এতিয়া আহো ঘটনাৰ মূল কথালৈ এওঁৰ নাম আব্দুল ৰহমত আব্দুলৰ বিৰুদ্ধে গুৱাহাটীৰ বেলতলা মৌজাৰ হাউকুচি গাঁৱৰ ম্যাদী 961 পট্টাৰ 1095 ডাগৰ ভূমি দখলৰ অভিযোগ 2007 চনত মৃগেন ভৰালী নামৰ এজন লোকৰ পৰা এই ভূমিডোখৰ ক্ৰয় কৰিছিল লীলা গগৈয়ে কিন্তু আব্দুল ৰহমতে এই ভূমিত অবৈধভাৱে দখল কৰি নিৰ্মাণ কাৰ্য চলোৱাৰ অভিযোগ উত্থাপিত হৈছে মোৰ দেউতাই 2007 চনত এই মাটিখিনি ক্ৰয় কৰিছিলে আৰু 2007 চনত আমি প্ৰথমে যেতিয়া বাউণ্ডেৰী ৱাল দিলোঁ তাৰ কিছুদিন পিছতে বাউণ্ডেৰী ৱাল ভাঙি দিয়া হ'ল আজি 8 বছৰে 11 বছৰে আমাক আজি কোনেও ন্যায় দিব নোৱাৰিলে কিন্তু এইখন বিজেপি চৰকাৰে আজি আমাক যিধৰণে সহযোগিতা কৰিছে তাৰ ফলত আমি আজি আমাৰ নিজৰ মাটি দখল ল'বলৈ সাহস কৰিব পাৰিছোঁ আব্দুল ৰহমত তেওঁ অসম চৰকাৰে যেতিয়া মাটিৰ দালাল এগালমানক আটক কৰিছিলে তাত তেওঁ আটক হৈছিলে হৈ পিনে তেওঁ জেলত থাকি আহিছে ৰিচেণ্টলি তেওঁ জেলৰ পৰা ওলাইছে ওলাইয়ে তেওঁ আকৌ আমাৰ ইয়াত পাৰ্মানেণ্ট কনষ্ট্ৰাকশ্যন কৰিবৰ কাৰণে সাহস কৰিছে নিশ্চয় মণ্ডল নিশ্চয় জড়িত হৈ থাকিব লাগিব নহ'লে কাগজ পত্ৰ কেনেকৈ উলিয়াইছে ইতিমধ্যে উক্ত ভূমিডোখৰক লৈ দুই পক্ষই থানাত এজাহাৰ দাখিল কৰিছে বৰ্তমান চিভিল কোৰ্টত আছে আইনী প্ৰক্ৰিয়া ইয়াৰ মাজতে বৃহস্পতিবাৰে এই স্থানত প্ৰশাসন তথা ৰাজহ বিভাগৰ বিষয়াক কাৰ্যালয়ৰ পৰা নি বুলডোজাৰেৰে উচ্ছেদ চলাই লীলা গগৈৰ জীয়ৰী ডক্টৰ অংশুমিতা গগৈৰ পক্ষই ইফালে এই ভূমি নিজৰেই বুলি দাবী কৰিছে আব্দুল ৰহমতে আইনে ন্যায় প্ৰদান কৰিব বুলি উল্লেখ আব্দুলৰ উল্লেখযোগ্য যে কিছুদিন পূৰ্বে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যৰ বিভিন্ন প্ৰান্তত গ্ৰেপ্তাৰ হৈছিল মাটিৰ দালাল একেদৰে সাতগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এইজন আব্দুল ৰহমতক কিন্তু মুখ্যমন্ত্ৰীৰ কাঢ়া নিৰ্দেশৰ পাছতো যেন শিক্ষা নললে একাংশ দালালে অৱশ্যে আদালতৰ ৰায়দানৰ পাছতেই সমগ্ৰ বিষয়টো স্পষ্ট হ'ব ব্যুৰো ৰিপৰ্ট ND24আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।